কেৱল সেইসকল যুৱকৰ বাবে যিসকল যুৱক বিয়াত বহিবৰ বাবে সাজু হৈছে, সেইসকল মুছলমান যুৱকে এই বাতৰি গুৰুত্ব সহকাৰে চাওক যাৰ কিছুদিন পিছতেই বিয়া অনুষ্ঠিত হ'ব। এতিয়াৰে পৰা মুছলমান যুৱকে বিয়াত ঘোঁৰাত বহিব নোৱাৰিব, বজাব নোৱাৰিব, ডিজে লগতে ফুটাব নোৱাৰিব, আতচবাজি বিয়াৰ নামত বহুতো আনন্দ ফুটে এতিয়াৰে পৰা আপুনি শুনিবলৈ নাপাব। কোনোজনে নচা বা ডিজেৰ সংগীত লৈ আহিছোঁ সবিশেষ। মুছলমান বিয়াত ডি জে বজাব নোৱাৰিব, মুছলমান বিয়াত ডি জে বজোৱাত বাধা দিয়া হৈছে, আতচবাজি ফটকা ফুটাই ফূৰ্তি কৰিব নোৱাৰিব মুছলমানে বিবাহ অনুষ্ঠানত, আতচবাজি ফটকা ফুটোৱাত এতিয়াৰে পৰা বাধা। লগতে দৰাই যদি বিচাৰে যে কইনা আনিবলৈ তেওঁ ঘোঁৰাত উঠিব তেতিয়াহ'লে তেওঁ সেই ভুল আৰু এতিয়াৰে পৰা কৰিব নোৱাৰে, তেওঁক তেনেধৰণৰ কাম কৰাত এতিয়াৰে পৰা বাধা আৰোপ কৰা হৈছে। দৰা ঘোঁৰাত উঠাটো হেনো এক প্ৰকাৰে ভুল, এই নিয়ম অমান্য কৰিলেই সহায় লোৱা হ'ব আৰক্ষীৰ। এই নিয়ম যিসকলে ভাঙে সেইসকলে আৰক্ষী ঘৰলৈ যাব লাগিব বা ৰঙা ঘৰলৈ যাব লাগিব। 112ত ফোন কৰি লগে লগে ডি জে বজোৱা পৰিয়ালৰ বিৰুদ্ধে লোৱা হ'ব ব্যৱস্থা। 112ত ফোন কৰি লগে লগে ডি জে বজোৱা পৰিয়ালৰ বিৰুদ্ধে অৰ্থাৎ মুছলমান পৰিয়ালৰ বিৰুদ্ধে লোৱা হ'ব ব্যৱস্থা। বিবাহৰ বাবে উলিয়াব নোৱাৰিব শোভাযাত্ৰা, শোভাযাত্ৰাত ব্যৱহাৰ কৰিব নোৱাৰিব ঘোঁৰা। বিবাহৰ বাবে মুছলমানে ব্যৱহাৰ কৰিব নোৱাৰিব ঘোঁৰা। আৰু এই নিয়ম বান্ধি দিছে, এই কঠোৰ নিয়ম বান্ধি দিছে উত্তৰ প্ৰদেশৰ বাগপটৰ এটা পঞ্চায়তে এই নিয়ম বান্ধি দিছে। মুছলিম ধোবী সম্প্ৰদায়ৰ এটা পঞ্চায়তে গ্ৰহণ কৰিছে এই কঠোৰ সিদ্ধান্ত। মুছলিম ধোবী সম্প্ৰদায়ৰ এই পঞ্চায়তৰ কঠোৰ সিদ্ধান্তই এতিয়া দেশজুৰি চাঞ্চল্যৰ সৃষ্টি কৰিছে। যদি কোনো লোকে সিদ্ধান্ত অমান্য কৰে তেন্তে সেই বিবাহৰ কোনো খাদ্য গ্ৰহণ নকৰে ৰাইজে। যদি মুছলমান দৰাই ডি জে বজাই ফটকা ফুটাই তেতিয়াহ'লে তেওঁৰ বিয়াৰ কোনো খাদ্য গ্ৰহণ নকৰে হেনো সমাজে। আনকি যৌতুক প্ৰথাও বন্ধ কৰিছে এই পঞ্চায়তখনে। এই পঞ্চায়তখনে যৌতুক প্ৰথা লোৱা বা যৌতুক দিয়া সম্পূৰ্ণভাৱে বন্ধ কৰিছে বুলি জানিব পৰা গৈছে। কাৰণ যৌতুক দিয়া আৰু লোৱা দুয়োটাই অপৰাধ বুলি গণ্য কৰিছে পঞ্চায়তখনে। পঞ্চায়তে কৈছে যৌতুক দিয়া যেনেদৰে কইনাঘৰৰ বাবে অপৰাধ, যৌতুক লোৱাও দৰাঘৰৰ বাবে তেনেদৰে অপৰাধ। নিয়ম ভংগ কৰা পৰিয়াল বঞ্চিত হ'ব পঞ্চায়তৰ পৰা, আৰু পঞ্চায়তৰ পৰা যদি বঞ্চিত হয় তেতিয়াহ'লে সকলো সুবিধাৰ পৰা বঞ্চিত হ'ব, তেওঁলোকক গাঁওবাসীয়ে তেওঁলোকক পঞ্চায়তে এঘৰীয়া কৰিব। মুছলমান বিয়াত ডি জে বজাব নোৱাৰিব, গতিকে মুছলমান বিয়াত এতিয়াৰে পৰা আপুনি সংগীতৰ তালে তালে নাচিব নোৱাৰিব। ডি জে বজোৱা, আতচবাজি ফুটোৱা, ফটকা ফুটোৱা, ঘোঁৰাত উঠা সকলোবোৰৰ ক্ষেত্ৰত বাধাৰ সৃষ্টি কৰা হৈছে। এই নিয়ম যিসকলে অমান্য কৰিব তেওঁলোকক লগে লগে আৰক্ষীয়ে আটক কৰিব, তেওঁলোকক ৰঙা ঘৰৰ ভিতৰলৈ চোঁচৰাই টানি নিয়া হ'ব। 112 অৰ্থাৎ 112ত ফোন কৰি লগে লগে ডি জে বজোৱা পৰিয়ালৰ বিৰুদ্ধে লোৱা হ'ব ব্যৱস্থা। বিবাহৰ বাবে উলিয়াব নোৱাৰিব শোভাযাত্ৰা, শোভাযাত্ৰাত আনন্দ ফূৰ্তি কৰিব নোৱাৰিব, ফটকা ফুটাব নোৱাৰিব। এই কট্টৰ এই নিয়ম বান্ধি দিছে উত্তৰ প্ৰদেশৰ বাগপটৰ এখন পঞ্চায়তে, মুছলিম ধোবী সম্প্ৰদায়ৰ এটা পঞ্চায়তে গ্ৰহণ কৰিছে এই কঠোৰ সিদ্ধান্ত। এই সিদ্ধান্ত গ্ৰহণ কৰাৰ সময়ত মুছলমান নেতাসকলে মন্তব্য কৰিছে যে এয়া হেনো মুছলমানত সম্পূৰ্ণৰূপে হাৰাম আৰু ইয়াক কেতিয়াও মানিব পৰা নাযায়। আনকি যৌতুক প্ৰথাও বন্ধ কৰিছে পঞ্চায়তখনে। পঞ্চায়তে কৈছে যে কইনাঘৰৰ যেনেদৰে দিগদাৰ হয় বা অসুবিধা হয় যৌতুক দিয়া, ঠিক তেনেদৰে যৌতুক লোৱাটো দৰাঘৰৰ বাবে এক প্ৰকাৰে অপৰাধ। গতিকে নিয়ম ভংগ কৰা পৰিয়াল হ'ব লাগিব পঞ্চায়তৰ পৰা বহিষ্কৃত, আৰু পঞ্চায়তৰ পৰা বহিষ্কৃত মানে সমাজৰ পৰা বহিষ্কৃত।